মোৰ এই দুটা বক্স পুৰা জ্বলাই দি পঠাইছিল আৰু মই এই দুটা বক্স যেতিয়া জ্বলাই দিছিল এক টকাও মই পোৱা নাই। মানে তুমি যেনেকৈ পাৰে ইউজ কৰি দিয়ে, বহুত পইচা মাৰা যায়। যোৱাকালি গুৱাহাটীত গৈ মানে জোতাযোৰ বৰষুণে ভিজি আহিছিল, গোটেই বৰষুণ দিছিল যাওঁতে। তো আজি এতিয়া থৈ দিছিলোঁ, কিন্তু বতৰটো চাওক পুৰা বৰষুণ দিব আৰু এতিয়া মানে দিছেই অলপ অলপ। তো আৰু এতিয়া মানে জোতাযোৰ বৰষুণৰ পৰা আনি থৈ দিব লাগিব ইয়াত। তো আজিতো নুশুকাই আৰু ইয়াতে বাইকৰ ওপৰত থ'লোঁ, কাৰণ আজি বাইকো নোলাওঁ। তো এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ। তো হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো ভিডিঅ'টো আজি চাই থাকক, বহুত ধামাকা হ'ব গৈ আছে। তো চাই থাকক, এয়া চাওক গাইজ, পুৰা এতিয়া হানিৰ লগত মানে খাই দিম চাহ। এয়া চাওক মজুল, আৰু ইফালে আছে কলা চাপৰি পিঠা, আৰু ইফালে আছে লাল চাহ। আমি ৰাতিপুৱা লাল চাহ খাওঁ। কেঁচা লগা মেৰা মজাক। আৰু এতিয়া আমি খাম তামাম টেষ্টি। আৰু এতিয়া গাইজ চাওক বৰষুণ দি দিলে, চাব পাৰে আপোনালোকে পুৰা বৰষুণ দি আছে এতিয়া। মোৰ এই দুটা বক্স মানে ভাড়াত গৈছিল, ভাড়াত ধৰোঁতে পুৰা জ্বলাই দিছে, মানে তলৰটো ওপৰৰটো দুটা স্পীকাৰো আৰু প্লাছ লগতে নেটৱৰ্ক বৰ্ডৰ পৰ্যন্ত গোটেই জ্বলি জ্বলাই পঠাই দিছিল। এই দুটা বক্স পুৰা জ্বলাই দিছিল, মোৰ এক টকা লোৱা নাই গাইজ। এই দুটা জ্বলাই দিছিল যেতিয়া, এক টকা লোৱা নাই আৰু মানে খোজাও নাই মই সিহঁতক। মানে ভাড়াৰ কাৰণে ক'ব আহিছিল তেতিয়া মানে মোক মালিকজনে কৈছিল, তো মানে এইটো আগদিনাখন নিম কিন্তু মই নবজাওঁ বুলি মানে মোক কথা দি দিছিল। এইটো মানে ধৰক কালি বিয়া, আজি লৈ যাম কিন্তু আজি নবজাওঁ, মই জাষ্ট আজি নি থৈ দিম, কালি ৰাতিপুৱা মানুহ নাপায় এনেকৈ কৈছিল। তো মই কৈছিলোঁ যে মই নিজে গাড়ী দি পঠাই দিম, বাছ আপুনি নুমালেই হ'ল। তো কিন্তু সি নামানে, মানে তাক আজিয়ে লাগে কিন্তু সি নবজায়। তো ঠিক আছে লৈ যা বোলে, আমাৰ ঘৰৰ ওচৰৰে হয় মানুহ, তো মই সেইকাৰণে দি পঠালোঁ। কিন্তু ৰাতিটো বজাইছে মোৰ ঘৰলৈকে শুনা পাইছোঁ, জ্বলাই মিনিমাম দুটামান বজাত এই দুটা বক্স জ্বলাই দিছে। ৰাতিপুৱা ফোন কৰিছে, ইটো বক্সৰ অলপ বুজি আছিল, এইটো আমি গৈ পোৱালৈকে মানে এইটো পুৰা গৈছে। তাৰপিছত মই তাৰ পৰা লৈ আহিলোঁ, লৈ আহি খুলি মেলি বনাব দিছিলোঁ আৰু দুদিনত এই দুটাৰ পৰা কমপ্লিট কৰি বনাই আনিছোঁ। পুৰা নেটৱৰ্ক বৰ্ডৰ সৈতে গোটেই জ্বলাই দিছিল, আৰু এই দুটা যেতিয়া জ্বলাই দিছিল আৰু সিহঁতক মই বেলেগ দুটা আনি দিছিলোঁ তেতিয়া, এই জে বি এল দুটা আনি দিছিলোঁ গাইজ। আৰু এক টকাও পোৱা নাই গাইজ আজিলৈকে মই। তো এনেকৈ মানে পইচাবিলাক মাৰা যায়। তো আৰু সেইবিলাক পইচা খুজিবও নোৱাৰি, কাৰণ নোখোজোঁ যিহেতু মোৰ ইয়াৰ মানে কি, মই ইয়াৰ মাত্ৰ ভাড়াটোহে খুজিছিলোঁ। সি ইয়াতে মানে ভাড়াটো দিব নোখোজে, আমি বজাবই নাপালোঁ, বেয়া হৈ গ'ল। কিন্তু সি যে মোক আগত কথা দিছিল সেইটো সি পাহৰি গ'ল সময়ত। কিন্তু পিছত এই দুটা দিছিলোঁ মই, এই দুটাৰ ভাড়াটো বুজি পাই দিব লাগিছিল কিন্তু দিয়া নাই, সেইকাৰণে মই নল'লোঁ। আৰু গাইজ চাওক, মই বেছিকৈ খোজা নাছিলোঁ, দুটা বক্সৰ মিলাই মানে চাৰিটা বক্স গৈছিলোঁ, তো চাৰিটা বক্সৰ মিলাই মই ভাড়াটো খুজিছিলোঁ, মানে মোৰ ভাড়াটোহে খুজিছিলোঁ। বেছিকৈও খোজা নাই, কমকৈ খোজা নাই, কিবা এটা মিলাই দিব লাগিছিল কিন্তু দিয়ে, মানে এইটোৰ ভাড়াটোহে দিয়ে, কিবা এটা মিলাই পেলাই এইটোৰ ভাড়া দিয়ে কিন্তু এইটোৰ বক্সৰ ভাড়া দিব নোখোজে। কাৰণে মই বাদে দিলোঁ, এইটো ভাড়া নালাগে, যা মই বিয়াত গিফ্ট দিলোঁ বুলি কৈ পেলাই আহি গৈছোঁ তাৰ পৰা। আৰু বেছিকৈ লাগি থকা নাই আৰু, এনেকৈ মানে কিছুমান পইচা মাৰা যায় কাৰণ মানুহৰ লগততো বেয়া হ'ব নোৱাৰি, এইকেইটা মানুহ মোকো লাগিব। আৰু নেক্সট ভাড়া নিব হ'লে মই নিশ্চয় সেইটোকো দিম, কাৰণ কিন্তু মানে কিবা এটা দিনত মানে যদি বেয়া দিন থাকে এনেকুৱা হৈ যায়, আৰু মোৰ সেইদিনাখন বেয়া দিন আছিল, মানে সেইটো পইচাটো এনেকৈ মাৰা যাব লাগে কাৰণে হৈ গৈছিল। আৰু ফাৰ্ষ্ট টাইম চলাইছিলোঁ, সেইবিলাক ইমান বুজি পোৱা নাছিলোঁ, কিন্তু এতিয়া বুজি পোৱা আহিছোঁ। আৰু যদি এনেকুৱা ভাড়া আহি যায় মই নিশ্চয় সেইটোকো দি দিম। আৰু চাওক, ভাড়াত দিলে মানে এইবিলাক চাল যায়, কিবা কিবি বহুত বেয়া হয়, সেইবিলাক চাল গৈছে, এইবিলাক চাওক, মানে যোনে তোনে যেনেকৈ তেনেকৈ গাড়ীৰ পৰা নুমাই দিয়েতো, তো এইবিলাক মানে বহুত কিবা কিবি হৈ গৈছে। আৰু এতিয়া মই কালাৰ কৰি দিম, এইটোতো নতুন আছিলে, এইটোও কিবা এটা হৈছে, ৰ'ব মই আপোনালোকক দেখাব নোৱাৰোঁ, আন্ধাৰ হৈছে, মানে এইবিলাক গোটেই ফাটি ফাটি গৈছে, মানে ফাটি মানে কি আৰু, স্ক্ৰেচ পৰিছে, কিবা কিবি হৈছে। এতিয়া মই আজি মানে ইয়াত কালাৰ কৰি দিম, আৰু আপোনালোকেও চাওক পুৰা ধুনীয়া ব্লেক কালাৰ কৰি দিম, য'ত য'ত মানে স্ক্ৰেচ হৈছে সেইবিলাকত, তো আজি মই কালাৰ কৰি দিম, তো চাই থাকোঁ। ये बड़ी अच्छी बात कही यार। আৰু আজি গাইজ পুৰা চাউণ্ড টেষ্ট কৰিম ইয়াৰ, আৰু আপোনালোকেও শুনাম কেনেকুৱা চাউণ্ড, বহুত বহুত মিঠা হয় ইয়াৰ চাউণ্ডটো। পুৰা মামৰ ধৰি গৈছে এইবিলাকত, মানে এতিয়া কালাৰ কৰিম। আৰু গাইজ চাওক, এইটো ব্লেক কালাৰ আনিছোঁ আৰু এডাল ব্ৰাছ, তো এতিয়া মানে কালাৰ কৰিম, কালাৰ কৰি দিম আজি ধুনীয়া চাল যোৱা বিলাকো নতুন কৰি দিম। আৰু ব্লেক কালাৰ ধুনীয়াকৈ ব্লেক কালাৰ কৰি দিম। আৰু এতিয়া গাইজ চাওক, ধুনীয়াকৈ কালাৰ কৰি দিম।
আর বর্তমান এটা গাইস এটা হৈ গল কালার দিয়া বর্তমান এটা হৈ গল আর ইয়াত নাম লিখিম লৈ ভাবিছো গাইস ইয়াতে কি নাম লিখিম বর্তমান ভাবি পোৱা নাই এটা ধুনিয়াকে নাম এটা লিখিম ইয়াতে নাই মানে আগত স্কুল এখন আছে তো তার লাগে সাউন্ড যাব পারে সেখানে অলপ সময় বুঝাম আর কেনকা বেজ হয় এই মানে বেজ নোহাকে ইয়াত মানে কিমান বেজ হয় আপনার দেখাম আর হেডফোন লৈ শুনিব তেতিয়া হলে মানে অরিজিনাল সাউন্ড শুনিব নহলে বেড় করে থাকবে আচ্ছা হমকো সিখা রিয়া হ্যায় আর এটা ফাইনালি গাইস পুরা কালার করা হৈ গল বক্স কেটা ফেসা পুরা মানে কালার করা হৈ গল আর এটা ভাবিছো মানে ইয়াতে নাম লিখি দিম নেকি বলে আর নামটা সিম্পল লিখিম এইচ ডি সাউন্ড বলে লিখি দিম হিমাংশু ডেকা সাউন্ড এনেকে লিখি দিম তো মানে শর্ট ফর্মত লিখিম এইচ ডি সাউন্ড আর এসব কালার করতে করতে লাগি গল মোর শার্টত পুরা কালার লাগি গল দেখা পাইছেন আপনাদের এয়া সব তো মানে গোটে কালার লাগি গল এটা শার্টটো মানে বেয়া হৈ গল কেসা লাগা মেরা মজাক তো ইয়াক মানে ঠুলে না যাবে কেরাসিন দিছিল ইয়াতে যাব বলে কিন্তু না যায় গাইস তো এতিয়া ইয়াতে নাম লিখিম তো আপনাদেরকেও সব গাইস তো চাই দেখো এতে লিখি আছো এতিয়া আমাল মতলব আপকো মাসে গাছা হৈ গল তো ফাইনালি গাইস হৈ গল এইচ ডি সাউন্ড এয়া সাউন্ড বহুত সিম্পল কে লাগিছে মানে স্টাইল কৰি থাকে না আৰু ইয়াত এৰে পাৰ কোই অৰ ৰাস্তা হে আৰু ফাইনালি গাইস নাম লিখা হৈ গল আৰু ইয়াতে মানে এতিয়া নাম লিখিব নহৰ কাৰণ বগা ৰং আনা নাই মই যেতিয়া বগা ৰং আনিম আৰু ইয়াত মানে নাম লিখিম ধুনীয়া কৰি আৰু যদি আপোনালোকৰ ইয়াৰ বিষয়ে বেছি ভিডিঅ লাগে মানে কিমান লৈছিল দাম বা কিমান কি কেনেকুৱা প্ৰাইচ লয় যদি জানিব ইচ্ছা আছে প্লিজ কমেন্ট কৰি জনাই দিব তেতিয়াহ'লে আপোনালোকক মই নেক্সট ভিডিঅ' বনালে ইয়াৰ ওপৰত তো আপোনালোকক মই জনাই দিম কত লৈছিলোঁ মানে আৰু কিমান কিমান দাম বৈছিল কত কোনটো পাৰ্টছ কিমান দাম সকলোখিনি ক'ব চেষ্টা কৰিম তো যদি আপোনালোকে জানিব ইচ্ছা কৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাই দিব গাইছ তো এতিয়া আমি চাউণ্ড টেষ্ট কৰিম তো চাই থাকক গাইছ হেল্ল' মাইক টেষ্ট গান বজাব লাগে 1 2 3 লাইন টু আ আৰু এইকেইটা হ'ল গাইছ মোৰ মেচিন আৰু এইটো হ'ল আহুজার 700 আর এইটো ডিজে এ 1600 আর এইটো হরু আহুজার 160 ইএম মানে এইটো হরন সরন বুঝাবো কারণে এইটো জেবিএল কিটা বুঝাবো কারণে আর এইটো আহুজার 510 কিটা বুঝাবো কারণে আচ্ছা তো এটা মানে তাতে কানেকশন করে থই দিয়া আছে আহুজার 510 তো 700 কানেকশন করা আছে আর এটা আমি সাউন্ড টেস্ট করে দেখাইছো ইয়া লগত মানে গুটে কেটা মেশিন নছলা বাস এটা মেশিনৰে আপোনালোক দেখাম তো গাইস সাইড হকো সাউন্ড টেস্ট করে দেখাইছো এটা তো বলো আমি বাজা আয়েগা না ভিড়ো আর এটা গাইস এটা হল জ্যাক পিন আর এটা এটে লগাম তো এটা হই গল এটু নেক্সট এইটো লাগি গল গাইস আর কি আমি কারেন্ট দিম আমাল মতল বাপ কো মাসে গাছা আর এটা কারেন্ট দিলো আর এটা ইয়াতে দিম আর ইয়া সাও গাইস এটো আহুজা 700 আর এটো হল ডিজে 1600 আর এটো আহুজা কিমান 160 ইএম মানে এটো হরনৰ কাৰণে লৈছিলো আর এটো জেবিএল 700 হেকেটা কাৰণে লৈছিলো আর এটো আহুজা 700 ওয়াট আর এটা আর গাইস এটা ইয়াতে পাওয়ার দিন ঠুম কই দে সাউন্ড আর এটা এটা সব মিলাই লব লাগিব গান বজা আর সাউন্ড টেস্ট করে শুনাইছো আপনালো তো চাই দেখো গাইস আর এটা গাইস গান সিলেক্ট করা হই গেল মানে নো কপিরাইট গান লগাইছো নহলে কপিরাইট আহি যাব আর এটা গান বুঝাইছে আর এটা আমি সাউন্ড সেট করে দেখাইছো আপনালো আৰু গাইছ আপোনালোকে হেডফোন ইউজ কৰিব তেতিয়া হলে আপোনালোকে বেছটো ক্লিয়াৰ শুনিব নহলে ভেৰি ভেৰি কে সাউণ্ডটো মানে ক্লিয়াৰ নহব ফাটি ফাটি আহিব আমাল মতলে বাপ কো মাছে গাছা
अब क्या देखना पड़ रहा है, अच्छा है मैं अंधा हूँ। तो फाइनली गाइस साउंड टेस्ट करिलो आरो आपनलोगो केने को लागिल थौ प्लीज कमेन्ट करि जनाबोले ना पाबो। आरो गाइस आजर भिदिअ तो इमाने आसेले, जदि आपनलोगो ভাল লাগিল लाइक कमेन्ट शेयर सब्सक्राइब करिबोले ना पाबो। तो इटाले बाय बाय। आरो जदि आपनलोगो इयर बिषय बिसि जानिबो इच्छा आसे तो प्लीज कमेन्ट करि जनाइबो। तो इटाले बाय बाय।